পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল। এই পঞ্চায়ত নিৰ্বাচনৰ দ্বাৰা এটা কথা প্ৰমাণিত হৈছে যে আজিৰ দিনত, যিটো কথা মই পঞ্চায়ত নিৰ্বাচনৰ আগতেও কৈছিলোঁ, কংগ্ৰেছ দলটো এতিয়া সাৰ্বজনীন দল হৈ থকা নাই। কংগ্ৰেছ দলটো সম্পূৰ্ণৰূপে এটা মুছলমান দলত পৰিণত হৈছে। আৰু সেইকাৰণে মই কৈছিলোঁ যে কংগ্ৰেছে আচলতে এতিয়া নামটো সলনি কৰি তেওঁলোকে মুছলিম লীগ ৰখা উচিত। আৰু আমি দেখিলোঁ পঞ্চায়ত নিৰ্বাচনত বদৰুদ্দিন আজমল, যিজনে কেৱল মাত্ৰ তেওঁ ৰাজনৈতিক ব্যৱসায়টো সবল কৰাৰ স্বাৰ্থত তেওঁ এই ৰাজনীতি কৰি আছিল, এইবাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াই তেওঁ সম্পূৰ্ণৰূপে তেওঁৰ গোটেই ভোটখিনি কংগ্ৰেছৰ ওচৰত বিক্ৰী কৰিছে। আজি এনে এটা পৰিৱেশ আহিছে, য'তেই মুছলমান তাতেই কংগ্ৰেছ। শংকৰদেৱেও কৈছিল, যাহা যাহা পানী তাহা তাহা মাছ। আজি যদি শংকৰদেৱ থাকিলেহেঁতেন তেওঁ নিশ্চয় ক'লেহেঁতেন যে যাহা যাহা মুছলমান তাহা তাহা কংগ্ৰেছ। আজি এই কংগ্ৰেছ দলটো জনিয়া, বাগবৰ, যমুনামুখ বা মানকাছাৰ এইবিলাকত মুছলমান মানুহৰ জনসংখ্যা অত্যাধিক বেছি, আৰু তাতেই আজি কংগ্ৰেছ দলটো জয়যুক্ত হৈছে। তৰুণ গগৈ ডাঙৰীয়াই এটা কথা কৈছিল, তেওঁ এটা কমন ডাইলগ আছিল, হু ইজ বদৰুদ্দিন। কিন্তু আজি তৰুণ গগৈ ডাঙৰীয়াই এইটো কথা ক'বনে যে আই এম বদৰুদ্দিন বুলি নিশ্চয় আজি কোৱাৰ পৰিৱেশ এটা কংগ্ৰেছ দলটোত আহিছে। এতিয়া হু ইজ বদৰুদ্দিন কোৱাৰ অধিকাৰ তৰুণ গগৈ নাই, তৰুণ গগৈ ক'ব লাগিব আই এম বদৰুদ্দিন। গতিকে আজিৰ দিনত আমি যি বহু প্ৰত্যাহ্বান আছিল এই পঞ্চায়ত নিৰ্বাচনত, ভাৰতীয় জনতা পাৰ্টীৰ বিৰুদ্ধে চিটিজেনশ্বিপ বিল লৈ বিভিন্ন সংগঠন, বুদ্ধিজীৱী, বিভিন্নজনে আমাক বিৰুদ্ধে মতদান কৰিবলৈ ৰাইজৰ প্ৰতি আহ্বান জনাইছিল। আমি ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ, আমি ৰাইজক ধন্যবাদ জনাইছোঁ। অসমৰ জনসাধাৰণে নিজৰ বুদ্ধি বিবেচনাৰে ভুল কোনটো শুদ্ধ কোনটো সেইটো নিৰ্ধাৰণ কৰিছে আৰু ৰাইজে মতদান কৰিছে। নিশ্চিতভাৱে ভাৰতীয় জনতা পাৰ্টীৰ স্থিতি বিগত পঞ্চায়ত নিৰ্বাচনত আমাৰ দুৰ্বল আছিল, আমাৰ কেৱল মাত্ৰ 15 জেড পি চি আছিল, আৰু আজিৰ দিনত এটা আমি সবল স্থিতিত আছোঁ। নিশ্চিতভাৱে ৰাইজৰ সহযোগৰ কাৰণে আছোঁ। আজিৰ দিনত পাহাৰ ভৈয়াম য'তেই নহওক, অসমৰ সকলো ঠাইতে আজি ভাৰতীয় জনতা পাৰ্টীয়ে সবল ৰূপত প্ৰতিষ্ঠা লাভ কৰিছে, সবল ৰূপত আত্মপ্ৰকাশ কৰিছে, আৰু তাৰ কাৰণে আমি ভোটদাতা ৰাইজৰ ওচৰত চিৰকৃতজ্ঞ। নেতিবাচক নহয়, আমি এই কথাটো কৈছোঁ যে এই যিসকল ইছলামধৰ্মী ভোটাৰ আছে সেইসকলক লৈ কংগ্ৰেছে বহুদিনৰ পৰা এটা ৰাজনীতি কৰি আছে। ইছলামধৰ্মী ভোটাৰসকলক ভাৰতীয় জনতা পাৰ্টীৰ সম্পৰ্কত বিভিন্ন ধৰণৰ তেওঁলোকৰ মাজত অপপ্ৰচাৰ চলাই আহিছে, আৰু সেই অপপ্ৰচাৰত ৰাইজৰ মাজত আতংক সৃষ্টি কৰি কংগ্ৰেছে মুছলমান মানুহসকলক ইমান দিনে শোষণ আৰু প্ৰবঞ্চনা কৰি আহিছিল। আৰু আজিৰ দিনত এই কথাটো প্ৰমাণ হৈছে যে আচলতে এই যিটো কংগ্ৰেছ দল, এই কংগ্ৰেছ দলটো আজি সাৰ্বজনীন দল হৈ থকা নাই, এই দলটো এটা মুছলমান হৈছে। আপোনালোকে গণভোটৰ বিৰুদ্ধে অমিত চাহলে যিখন চিঠি লিখিলে যথেষ্ট চোকা ভাষাৰে লিখিছে, আপোনালোকে একপৰে সকিয়নি দিছে নেকি? নহয়, চাওক, অসম গণ পৰিষদ দল আজি যুদ্ধত তেওঁলোক পৰাজিত হৈছে, তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে। আজি ৰেড ক্ৰছৰো এটা নীতি আছে যে বিপক্ষৰ সৈনিকজন যদি আঘাতপ্ৰাপ্ত হয় তেওঁকো চিকিৎসা কৰিব লাগে, তেওঁকো সহায় কৰিব লাগে। নিশ্চিতভাৱে অসম গণ পৰিষদ দল আজি পৰাজিত সৈনিক, তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে, তেখেতসকলৰ চিকিৎসাৰ প্ৰয়োজন আছে। আমি নিশ্চিতভাৱে যিটো
ৰেড ক্ৰছৰ যিটো নিয়ম, সেই নিয়মটো আমি পালন কৰিম। তেওঁলোকৰ প্ৰতি আপোনালোকৰ ভাষাটো চোকা হৈছে যুদ্ধত পৰাস্ত হোৱাৰ পিছতো? নহয়, এইখিনি কথা আমি ক'ম, আমাৰ ভাষা চোকা হোৱাৰ কাৰণ কি। কাৰণ আমি দেখিছোঁ ইতিমধ্যে অসম গণ পৰিষদ দলৰ যিগৰাকী প্ৰতিষ্ঠাপক সভাপতি প্ৰফুল্ল কুমাৰ মহন্ত, এই সভাপতিগৰাকীৰ কাৰ্যকলাপে আচলতে কিছুমান সন্দেহৰ বাতাৱৰণ সৃষ্টি কৰিছে। এই সম্পৰ্কত আমি অফাৰৰ বিষয়ে আপোনালোকক আগতেও কৈছিলোঁ নিৰ্বাচনৰ আগত। গতিকে এইখিনি কথা আছে, এইখিনি আমি পিছলৈ থৈছোঁ, নিশ্চিতভাৱে আপোনালোকৰ লগত।